তো হে গাইজ ওয়েলকাম টু মাই ইউটিউব চ্যানেল মলগত আছে পল্লব আজি আমি গৈ আছো মনিরাম টেট সেন্টার তো দেখাই আছো এয়া দেখিছে আগৰ ফালে ধারপুর সারিয়ালে জাস্ট পার হলো এখন আছে খানামুখৰ ব্রিজ এবেলে আছে দীপৰ বিল এটা ৰাতি হৈছে দেখা নাপাই যদি মই জুম কৰি অকণমান দেখাবলৈ চেষ্টা কৰিছো পল্লব আছে তো চাই থাকো ভিডিওটো হে এ গাড়ি ফুল স্পীড চলি আছে আমি লংকেশ্বৰ পাম লংকেশ্বৰ মন্দিৰত আমি আহিম বাৰু এদিন তো আহি থাকো আমি ধৰি দেখাইছো অকণমান এইটো এইটো নহয় বাৰু লংকেশ্বৰ মন্দিৰ এইটো আমি জালুকবাৰী পাইছো এতিয়া এইফালে যাব নেকি হ্যাঁ আমি এতিয়া ব্ৰিজৰ তলেৰে যাব লাগিব তো গাইজ এইটো হৈছে আই এছ বি টিৰ মেইন গেট আৰু আই এছ বি টিৰ মেইন গেটৰ ঠিক অকণমান পিছতে এবাৰ আমি বালাজী টেম্পল পাম এইটো ওপৰে দি এইটো ফ্লাইঅভাৰ এইখন বালাজী টেম্পল দেখাই আছো ভালকৈ দেখাই আছো এতিয়া গাড়ীখনে জোৰে যাব নোৱাৰে মই কৰিম কি এতিয়া পল্লৱে বা কি কয় নতুন ড্ৰাইভাৰ একো নাই বাৰু ধেমালি কৰিছো এইটো হৈছে বালাজী মন্দিৰ এই এইটো দেখিছে তো গাইজ ফাইনেলি আমি মনিৰাম ট্ৰেড চেণ্টাৰ পালোঁ কিন্তু কথা হ'ল এক্সপ'খন শেষ হ'ল নেকি অলপ এক্সপ' শেষ নেকি একো নাই দেখোন ন এইফালে এইফালে বোলা তো আমি বেক চাইডৰ গেটেৰে যাম নাজানো আৰু এক্সপ' আছেনে নাই এইবিলাক মানুহ গৈ থকা হিচাপে গম পায় এক্সপ' থাকিব লাগে নেকি গাইজ এক্সপ' বোলে আৰম্ভ হোৱাই নাই এতিয়া গেট বনাইহে আছে তো আমি দুঃখিত আমি এক্সপ'ত দেখাম বুলি কৈছিলোঁ তো এক্সপ'ত আমি যাবই নোৱাৰিলোঁ একো নাই বাৰু আমি এটা বালাজীত যাম ফ্ৰেণ্ডছ এটা বালাজী দেখাম তো ফ্ৰেণ্ডছ উপায় নাই আৰু এতিয়া বালাজী দেখাম একো নাই বালাজীও এটা ধুনীয়া প্লেচ হয় বহুতবাৰ আহিছোঁ কিন্তু ব্লগ বনোৱা নাই আজি ফাৰ্ষ্ট টাইম গোটেই বালাজীটো এক্সপ্ল'ৰ কৰিম গোটেই দেখাম কি ধুনীয়া এটা পৰিৱেশ দেখিছে কি সুন্দৰ দেখিছে গাড়ীখন আমি পাৰ্কিং কৰিম অকণমান আগত সেইফালে পাৰ্কিং আছে তাৰপিছত আমি গোটেই দৃশ্যবিলাক দেখাম পল্লৱে বোলে শ্বৰ্টছ বনাব সেইফালে ৰেষ্টুৰেণ্ট আছে কিবা খাই লওঁ নেকি আগতে আগতে আমি কিবা খাই লওঁ তো ফ্ৰেণ্ডছ ফাইনেলি আমি বালাজী আহি পালোঁ তো ইয়াত ঠিক ব্লগ বুলি নহয় গোটেই মন্দিৰকেইটা চিনেমেটিক শ্বট দেখাম তো সকলোৱে চাব এইটো এটা ধুনীয়া মন্দিৰ হয় ভিতৰত চাওঁ দেখাব পাৰিনে নাই দেখিছে এইটো তো ফ্ৰেণ্ডছ দেখিছে এইটো হৈছে মেইন মন্দিৰ জোতা চেণ্ডেল এইবিলাক থব পাৰি
পার্কখনৰ ভিতৰত এইটো এটা ধুনীয়া প্লেচ ফটো উঠিবৰ কাৰণে গোটেই পার্কখন দেখাইছো অলপ অলপ তো ফ্ৰেণ্ডছ আজিলৈ ভিডিঅ'টো ইমানে আকৌ এদিন নতুন ব্লগত লগ পাম তো বাই বাই।